পুৱতি নিশা আৰম্ভ হোৱা এখন মাছৰ পোনা বজাৰ। আপুনি মই খোৱা পাতিত থাকোঁতে বেচা কিনা সামৰণি পৰে এইখন বজাৰত। কত আছে এই মাছৰ পোনা বজাৰখন? চাওক বিপুল কলিতাৰ এক বিশেষ প্ৰতিবেদন। হয়, আমি কবলৈ গৈ আছো কামৰূপ জিলাৰ ৰঙিয়া নগৰৰ গাতে লাগি থকা বালাগাঁওস্থিত মাছৰ পোনা বজাৰখনৰ কথা। ৰঙিয়া নগৰৰ গাতে লাগি থকা বালাগাঁৱৰ এই মাছৰ পোনৰ বজাৰখনত বিভিন্ন প্ৰজাতিৰ মাছৰ পোনাই মনোমোহা দৃশ্যৰ সৃষ্টি কৰে পুৱতি নিশা। উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন ঠাইৰ পৰা অহা ক্ৰেতা বিক্ৰেতাই ভিৰ কৰেহি এই বজাৰখনত পুৱতি নিশাই। ৰঙিয়াৰ বালাগাঁৱত থকা এই মাছৰ পোনা বজাৰখনে উত্তৰ পূৰ্বাঞ্চলৰ বহু নিবনুৱাক দেখুৱাইছে স্বাৱলম্বিতাৰ পথ। উল্লেখ্য যে এই মাছৰ পোনা বজাৰখনৰ পৰাই অৰুণাচল, নাগালেণ্ড, মণিপুৰ, ত্ৰিপুৰা, মিজোৰাম, মেঘালয়ৰ লগতে ৰাজ্যৰ বিভিন্ন প্ৰান্তলৈ ৰপ্তানি হয় মাছৰ পোনা। বজাৰখনলৈ চুবুৰীয়া ৰাজ্য পশ্চিমবংগৰ কলিকতাৰ পৰা আহে মাছৰ পোনাবোৰ, লগতে নামনি অসমৰ কিছু ঠাইৰ পৰাও আহে থলুৱা উৎপাদিত কিছু মাছৰ পোনা। আৰু কিছুদিন পিছত নামনি অসমৰ থলুৱা উৎপাদিত মাছৰ পোনাই ভৰি পৰিব ৰঙিয়া বালাগাঁৱৰ বজাৰখন। আশা কৰা হৈছে অসম চৰকাৰৰ মীন বিভাগটোৱে যদি এই মাছৰ পোনাৰ বজাৰখনত কিছু পদক্ষেপ গ্ৰহণ কৰে আৰু কিছু নিবনুৱা যুৱকক স্বাৱলম্বী হোৱাত সহায় কৰিব। মোটামুটি 8-10 বছৰমান কৰি আছো মই। চলিব পাৰিনে? কি কোনোমতে কিবা কৰি হাজিৰাটো মিলাই খেলে পৰিয়ালখন চলি আছো। আপোনালোকে যিহেতু এই মাছ পোনাৰ লগত জড়িত বছৰ বছৰ ধৰি, চৰকাৰে আপোনালোক কিবা তেনেকুৱা সহায় সহযোগিতা কৰিছে? বৰ্তমান একো এতিয়ালৈকে কৰা নাই। বিচাৰেনে এইটো? আমি সেইটো ভাল হোৱাটো বিচাৰোঁ, যদি চৰকাৰে আমাৰ অলপ বিচাৰে সেইটো। মই আহিছোঁ বুৰবুৰী গাঁৱৰ পৰা। কিমান দিন ধৰি কৰি আছে? মোটামুটি এখন বেপাৰ কৰিব আজি 8-9 বছৰ হ'ল। চলিব পাৰিনে? চলিব থাকিব পাৰি আৰু এনেকৈ। সপ্তাহ বুলি কয় ঘগ্ৰাবাৰৰ ওচৰত। কিমান দিন ধৰি বেপাৰখন কৰি আছে? বেপাৰটো আজি হ'ল 8-9 বছৰমান হ'ল। মানে চলিব পাৰি আৰু? চলি থাকিব পাৰি, হাজিৰাটো মিলি। কেইটামান কৰে এইটো? মোটামুটি 6-7 মাহমান চিজিনটো থাকে, 50 চিজিনটো। মাছ ঘগ্ৰাবাৰ কিমান বছৰ ধৰি কৰি আছে? মোটামুটি বেপাৰ 15 বছৰমান কৰিলে। চলিব পাৰিনে? এই হাজিৰাটো কোনোমতে মিলে আৰু। বিপুল কলিতাৰ প্ৰতিবেদন, ভইচ 24 ইনটু 7।